গাইছ আমি এতিয়া মৰিগাঁও ষ্টেডিয়াম পালোহি আৰু মানুহ আহিছেই লাহে লাহে আমি আহি পালোঁ এতিয়া আৰু এইটো হ'ল মঞ্চ আৰু মানুহ সমাগম চাওক লাহে লাহে হৈছে এইফালে মানুহ পূৰা উঠিলি আৰু অকণ পিছত বহিবলৈ জেগা নাইকিয়া হ'ব গাইছ বাপৰে বাপ জুবিন দাক কল কৰিছোঁ জুবিন দাক ৰেলৰ কাৰণে ফাঁচি আছে অঁ দেৰি নকৰিবা মানুহ যাবই হ'ল অঁ হ'ব দিয়ক নেটৱৰ্ক নাই অঁ নাই বুলি ক'ব ঐ ইয়াত কোনে ক'লে 7টা বজাত ষ্টেডিয়াম বন্ধ কৰিব বুলি পেলাই চব আহি হাজি বুজিছা অ' জুবিন দা জলদি হওক ঐ মাতি আছে জুবিন দা বোলে গুৱাহাটীৰ পৰা আহি আছে দেই আজি জল সমুদ্ৰ প্লাগলৈ এই মঞ্চৰ তৰফৰ পৰা ফাৰ্ষ্ট গায়ক আহি গ'ল তেতিয়া চকুত জল নিভা যাবে তোপা তোপে খরা কোন সাঁতুরি না দূরি এটি এটি রাতে দিন খেলা লুকা চুরি নিজকে বিচাৰো ৰঙা নীলা আছিলা উৰি উৰি মৰে খেলা এতিয়া কবিতা গানৰে খুলি সকলে বুকুৰে চকুলো বুটলি সমাগম হৈ আছে ভাগৰত ইতিমধ্যে আমি বহুত কষ্টৰ মূৰত মাটিকণ পাইছোঁ বহিবলৈ কিন্তু জেগা অলপ পাইছোঁ বহিবলৈ ইমান মানুহ বহিবলৈ জেগা নাই এইখিনি জেগাত আমি জন্নত বহিব পাইছোঁ কিন্তু দেখা নাপালোঁ ভালকৈ তেওঁ দেখাব চেষ্টা কৰিম দেখা আছোঁ মই সেইটো জুবিন দা দেখিছেনে